गुड मर्निंग बंधु बान्धवी आको एक नतुन भिडिओ मोर यूट्यूब चेनेल सकुके स्वागत जाना आज भिडिओ डिब्रुगढ़ स्टार्ट करण विशेष कटाम कारण आम डिब्रुगढ़ आबलगिया हल और आम आज रातिपुवा डिब्रुगढ़ बलि जात्रा आरम्भ करिछो आरु मोर लगत पापा दादा बा आरु बार लरातो आहिसे पापाहत मेडिकल लै जाबो आरु मय जाम डिब्रुगढ़ कानय कलेज लै आरु हे बाबे आपनालोकक डिब्रुगढ़ कानय कलेज सायुकाखतो देखाबोले अलप चेष्टा करिम तेंते सकले भिडिओटो हेखलके चाय थाकिबो आरु आही आही आमि डिब्रुगढ़ हनुमान बक सुरसमल कानय कलेज पालुहि आरु एकेबारे गेटर पर आरम्भ कर देखाइसूँ और सुमाये आपनलोके एटा सुंदर परिवेश चारिओफाले सेउजिया परिवेश देखिबोले पाबो इन धुनिया धुनिया है पिनी कि आज अः जा बाय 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 ओ निर्माली जा जा धुनिया लगे आम गार्ल्स हॉस्टल आम आम प्रिय हल इफाले बट्टाय हस्टेलत सब्जी खेती करिसे आरो कामत लागि आसे आमाक बट्टाय भात रांधि खुवाइसिले এই কি খবর ভালে এনে ভিডিও বনাইছো আর এইখানে হয়েছে লাইসান কানই পেক থাকি আর এটা আমার খাবলে উলাই আছো পুরা ভুক লাগিছে এয়া মোর ভন্টি এক্স রুমমেট আর এটু খাও আর আমি এটা যেহেতুকে মই এই কলেজখনতে ডিগ্রি কমপ্লিট করিলো আর প্রায় দুবছর মানে পড়ব পালো লকডাউনের বাবে আর আজি বহুত দিনের মই কলেজখনলে আহিছো আর সেইবাবে আপোনালোককো দেখাম বুলি ভাবিছো গটিকে চাই থাকিব
এখন কলেজতে নতুনকৈ লিটিল ফ্রি লাইব্রেরি এখন খুলিছে। যেহেতু নতুনকৈ খুলিছে সেইটো কাৰণে ইয়াত কোনো ধৰণৰ কিতাপ বা গ্ৰন্থ থোৱা নাই, পাছলৈ হয়তো থব। হে গাইজ, মই বৰ্তমান আছোঁ কানৈ কলেজত আৰু মই আজি কানৈ কলেজত মোৰ দুটা চাৰ্টিফিকেট নিবৰ কাৰণে আহিছিলোঁ আৰু দাদা বাহঁতো আহিছিলে কাৰণ মোৰ ভাগিন ল'ৰাটোৰ অসুখ হৈছিলে আৰু তেওঁলোক এতিয়া মেডিকেললৈ গ'ল, দেউতাও গৈছে আৰু দেউতাহঁত অহাৰ পিছত যামগৈ আৰু ঘৰলৈ চবে একেলগে। এতিয়া মই কলেজতে আছোঁ, সেইকাৰণে আপোনালোকক আমাৰ কলেজৰ চাৰিওপাশটো দেখাবলৈ অলপ চেষ্টা কৰিছোঁ আৰু এতিয়া মই লগ কৰিছোঁ মোৰ ভণ্টিক। আমি একেলগে আছিলোঁ হোষ্টেলত, ৰুমমেট হয়, একদম ৰুমৰ এক সৰুজনী, সৰুপৰাজনী পূৰা লাজ কৰিছে। হে গাইজ, এতিয়া মই ভণ্টিকেইজনীৰ লগতে বহি আছোঁ আৰু এইজনী মোৰ আগৰ হোষ্টেলত একেলগে আছিলোঁ আৰু এইজনী মোৰ ৰুমমেট আছিলে আগতে। কিবা ক'বা নেকি, কৈ দিয়া। বাৰ চেনেলটো লাইক কৰি দিয়ক, ছাবস্ক্ৰাইব কৰি দিবা আৰু কমেণ্ট কৰি আৰু শ্বেয়াৰো কৰি দিবা। বাই বাই। আৰু পাপাহঁত এতিয়ালৈকে অহা নাই, বহুত দেৰি হৈ গ'ল, গধূলি হৈ গ'ল আৰু ইভিনিং টাইমৰ আমাৰ কানৈ কলেজৰ ভিউটো আপোনালোকক অকণমান দেখাইছোঁ। আৰু অৱশেষত পাপাহঁত আহি পালেহি আৰু আমি চবে একেলগে ঘৰলৈ আহিবলৈ ওলালোঁ। আৰু কলেজত ভণ্টি কেইজনীমানক লগ পালোঁ আৰু ফটো কেইখনমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰু এটা নতুন ভিডিঅ' লগ পাম আৰু আজিলৈ বাই বাই।